হ্যালো স্টুডেন্ট সমস্তকে স্বাগত করুছি মু আপনার চিন্ময় স্যার বর্তমান তো প্রথমে আপনার মু কংগ্রাচুলেশন জনাইবি কালিবি টেলেগ্রামে আপনার পিডিএফ দিয়ে যে জুনিয়ৰ টিচৰ এগাম দে নিজৰ ৰোল নম্বৰ বা আপ্লিকেশন নম্বৰ দেখিছোঁ সেই পি ডি এফ্ৰে আপৰ কৈবোৰ গ'লে নাইণ্টি এইট পাৰ্চেণ্ট জব্ আপোনাৰ হৈ যায় কেৱল আপোনাৰ এইবোৰ ডিপেণ্ড কৰে আপোনাৰ আপোনাৰ ডকুমেণ্ট ঠিক অঁ কি নাই যদি ডকুমেণ্ট ঠিক থাকো নিশ্চিত জব পাই হি পাৰণু এব গোটেই ন'টিফিকেশ্যন আছে পিলা মানে এতিয়া মেনচন কৰাহি যে অৰিজিনাল ডকুমেণ্ট আপোনাৰ কণ ক'ত নেকি যিবিডিক শেষ পৰ্যন্ত দেখন্তু ডিটেইল ডিছকন কৰিবি

পৰ্চনা ফৰ ভেৰিফিকেচন অফ ডকুমেণ্টছ ৱেয়াৰ হিজ হাৰ নেম হেজ বিন্ন প্লেছ ইন দ ড্ৰাফ্ট মেৰিট লিষ্ট আপোনাৰ আগে না দেখি দিয়ক কালি দি আপোনাক টেলগ্ৰাম চেনেল তাপেৰে আপোনাক ডকুমেণ্ট ভেৰিফিকেচন কণ কণ লাগিব আপোনাক কৈদে এতিয়া সব প্ৰকাৰ আপোনালোকৰ এজ প্ৰুফ স্পেচাল কাটেগৰী যদি যাওঁ পিডব্ল ডি থাকে একাডেমিক কাালিফিকেচন ট্ৰেইনিং কাফিকেচন সবু ডিটেইলছ আপোনাক নকি যাব পাৰিব বুজি গ'ল পিলা মানে এতিয়া আপোনাৰ প্ৰেজেণ্ট ৰ নি পঢ়িব আপোনাৰ মানে সব ডকুমেণ্ট নেকি কেমি নেবে সেইটাক আগে দেখন্তু অৰিজিনাল ডকুমেণ্ট ত নেবে সেনেকৈ অৰ্ অৰিজিনাল চাৰ্টিফিকেট ডকুমেণ্ট নে ওৱান চেট অফ চেল আটেষ্টেড জেৰেক্স কপি অফ অল দ সার্টিফিকেট অ্যান্ড মার্কশিট পিলা মানে নেবে সবুকু গোটে গোটে জেরেক্স কপি করে দেবে এবং প্রত্যেক তলে সাইন করবে আপনার সেলফ আ টেস্টেড মানে নিজে সাইন করবে তাসেট পাসপোর্ট সাইজর কলার ফটোগ্রাফ দুই তিনোটি পকেট্রে পুরাই যাবে সেটা বি সে মারিচ্ছেন অরিজিনাল সাংরে জেরেক্স কপি উইথ ফটো বুঝি এলাকা ডেট কথা যদি আমি ডিসকসন করা ডেট আপনার রহলা কুড়ি জানুয়ারি দুই হাজার চবিশে ক্যাটেগোরি ওয়ান মানে ক্লাস

মেচ কৰিব দৰকাৰ প্ৰথমে দেখিব অৰিজিনাল ডকুমেণ্টছ বা চাৰ্টিফিকেট ৰিকুৱ ভেৰিফিকেচন ক্লাছ ৱান টু ফাইভ যি মানে কেটেগৰী ৱানে আৰ্টছ আৰু সাইন্স ষ্ট্ৰিমৰ পিলা মানে প্ৰথমে মনে ৰখন্তু হাইৰ চেকেণ্ডেৰী স্কুল মানে মেট্ৰিকৰ চাৰ্টিফিকেট আৰু মাৰ্কচিট গ'ল ফাইনাল নেক্সট দ্বিতীয়তে প্লছ টু চাৰ্টিকেট বা তাৰ ইকুভেলেণ্ট প্লছ টুৰ যদি ইকুভেলেণ্ট আপোনাৰ কিছু কৰি থাকে সেইটা যিব নহ'লে প্লছ টু চাৰ্টিফিকেট আৰু মাৰ্ক চিট দুই নম্বৰৰে তিনি নম্বৰৰে গ্ৰাজুচন চাৰ্টিফিকেট এণ্ড মাৰ্কচিট বুজি য'ে প্লছ টু পৰে খালি চিটি কৰি থাকিব আপোনাৰ সি যি কিছু অসুবিধা নাই তাৰপৰা দুই বৰ্ষ আপোনাৰ যি ডি এল ই কৰি বা চি টি যা কওঁ তাৰ চাৰ্টিকেট মাৰ্কচিট অৰিজিনাল যিব বুজি যে অঠৰ মাছৰ ডি এল ই ডি কোৰ্চ কৰি দৰকাৰ ক্লিয়ৰ তাৰপৰা আছিলে যদি আপোনাৰ কৈছে ছাৰ মোৰ প্লছ টু নাই তাৰ ইকোভেলেণ্ট অঁ ত' আপোনাৰ তাৰ ইকোভেলেণ্ট চাৰ্টিফিকেট হাইৰ্ আপোনাৰ চি এচ এছ দ্বাৰা হৈ দৰকাৰ ইকোভেলেণ্ট বুজি তাৰপৰা আছিল যদি আপোনাৰ টু বৰ্ষ ডিপ্ল'মা কৰিছাালজুকেচনলৈ যি মানে কৰিজুকেচন ত'লে আই ৰেজিষ্ট্ৰেচন দৰকাৰ স্পেচাল এজুকেচন বুজুচোন যি মানে পিডব্লু ডি পিল স্পেচাল এজুকেশৰে হ'লে ভিজুল সেই মানৰ স্পেচাল এজুকেচন যি কৰি আপোনাৰ আৰ চি আই ৰেজ্ৰেচন চাৰ্টিফিকেট চহ নক যাহাৰ নথিবি অসুবিধা নাই আপোনাৰ জেনেৰেল চি টি কৰি ডি এল ই কৰিডেমিক ট্ৰেইনিং কোৱাফিকেশ্যন ফ্ৰম বৰ্ড ইউনিভৰ্চি ইনষ্টিটিউচন আউটছাইড উড়া চাল হেভ টু প্ৰডিউছ দ অথেণ্টিকেট প্ৰুট প্ৰুফ অফ ইকোভেলে যদি আপোনাৰ ওড়া গভৰ্ণমেণ্টে আপোনাৰ পাছ কৰি নাথাকে টেন্থ হেৰা প্লছ টু হ'ল ত'লে তাৰ ইকোভেলে প্ৰমাণ দে এই এটা বিচেচ কৰি আপোনাৰ দৰকাৰ পাৰিব নাই মনে ৰ তাৰপৰা আছিলে ইম্পৰ্টান্ট আপোনাক ক' টি ৱান পেপৰ ৱান ঔ টি আপোনাৰ পাছ কৰি থকা দৰকাৰিফিকেট আপোনাৰ যিবে ৰ টেন্থ পৰ্যন্ত পাছ কৰি থকা ওড়িয়া থাকিব যদি যদিও ওড়ীয়া মিডম হৈ নেকি ত' লাঙুৱেজেষ্টৰ চাৰ্টিফিকেট নেকি যিব বুজিগেলা ইউ মানে কাষ্ট কেটেগৰীৰে আছুন এছ টি হৈগলা এ চি বি চি হৈগলা সেনে কাষ্ট চাৰ্টিফিকেট নেকি যিব অনিজৰ্ভ জেনেল পিলা কোনো কাষ্ট চাৰ্টিফিকেটৰ আৱশ্যক নাই বুজিগা নেক্সট আপোনাৰ দেখন্ত যোন দিব্যাংগ ভাই ভনী মানে পি ডব্লিউ ডি কাটেগৰী পৰচন উইথ ডিজেবিলিটি ভিন্নক্ষম সেনে আপোনাৰ ইউ ডি আই ডি চাৰ্টিকেট নকি যিবে যোন টেম্পৰাৰী হ'লে হ'ব নাই পৰমানেণ্ট হৈ দৰকাৰ মনে ৰ পি ডব্লিউ কাণ্ডিডেটছ মানে সেই চাৰ্টিকেট নকি যিব স্পৰ্টছ কাটেগৰী হৈছিলে স্পৰ্টছ নকি যিব এমি এক্স চৰ্ভিসমে হৈছিলে এছ সৰ্ভিসমেন কেটেগৰী নেবে তাৰমানে যদি আমি মুখ্যত কয়া পেলাই আঁঠৰি কৰি দিব মেট্ৰিক চাৰ্টিফিকেট মাৰ্কচিট প্লছ টু চাৰ্টিফিকেট মাৰ্ক চিট গ্ৰাজুচন চাৰ্টিফিকেট মাৰ্কচিট আও আপোনাৰ ৰা চি টি ডি এল ই চাৰ্টিফিকেট মাৰ্কচিট নে যোন পেপৰ ৱান কথা ক'ৰবাত আপোনাৰ প্ৰথম পঞ্চম কেটেগৰী ওৱান ও টি ইটৰ পাছ চাৰ্টিফিকেট নেবে আও আপোনৰ ৰজৰ যদি কাস্ট সার্টিফিকেট হয়েছে সেটা নেবে এবং আউ গোটে আপনার মনে নিজের আইডি প্রুফ আইডি প্রুফ্র আপনার আড করে দেবে আধারু আড ভোটর আই কার্ড নিজের আইডি প্রুফ গোটে যাবে আউ যা কহিলি সেমি সেমি আর্টস সাইন্স যদি ক্যাটেগরি টু দেখা ষষ্ঠর অষ্টম যে তাঁর কেবল আপনার এটি লক্ষ্য করে সেমি প্লস টু গ্রাজুয়েসন বা লে হব আপনার কিছু অসুবিধা দুই বর্ষিয়া সিটি বা আপনার সার্টিফিকেট নিয়ে হেল্ল' চাৰি বছি বেচলৰিন এলিমেণ্টাৰী এজুকেচন বি এল ই যোন যাৰ যোন এইবোৰ যিবান ৰব ও টি ইটিৰ পেপৰ টু দৰকাৰ এই হ'ল কাষ্ট চাৰ্টিফিকেট পিডব্লু ডি পিলা যোন দৰকাৰ ই প্ৰায় এবু এতিকি আপোনাক সমস্তৰকাৰ পিলা মানে হেল্ল' ডকুমেণ্ট সবু মই কয় কথা আপোনাৰ গোটেই ফাইল কৰি দিয়ন্তু গোটেই চেট আগে জেৰেক্স কৰি দিয়ন্তু সবুথিৰ হ'ল জেৰেক্স কৰিল ৰেডি কৰিগনেচৰ সব জেৰেক্সৰে কৰিব ধৰিকি যিব ৰ ইয়ে থাক আপোনাৰ ডকুমেণ্ট এব যদি দেখিব আমাৰ ভেন্যু প্ৰত্যেক তিৰিছ জিলাৰ তিৰিছ টি জাগা না দিয়া হেৰি অনুগুলৰ গভৰ্ণমেণ্ট গাৰ্লছ হাইস্কুল অনুগল দিয়া হ'ব বা পব্লিক নোডাল হাইকুল হেৰা বালেশ্বৰ বৰগড়ৰে পঞ্চায়ত হাইস্কুল বৰগড়ে দিয়া হ'ব ভদ্ৰকে জিলা স্কুল ভদ্ৰক বলাংৰ পি আৰ হাইস্কুল বলাংৰে হ'ল আৌদরে ডিস্ট্রিক্টোজেক্ট অফিস যাহার যে ডিস্ট্রিক্ট আপনার সেই ডিস্ট্রিক্টর এই জায়গা যাবে কটকর এভেন্সা কলেজ দেওগড় ডিও অফিস ডিস্রিক্ট এজুকেশন অফিস হল দেওগড় ঢেকান সেইভাবে আপনার ব্রজনাথ গজপতি ডিস্ট্রিক্ট এজুকেশন অফিস হ্যাঁ গঞ্জামে ভিগিগ্রি গভর্নমেন্ট সেকেন্ডারি স্কুল আপনার রাখা জগৎসিংপুরের গভর্নমেন্ট গার্লস হাইস্কুল এই যাপুরের বিরজা গভর্নমেন্ট হাইসুল ঝারসুগুড়ার ডিষ্ট্রিক্ট প্রোজেক্ট অফিস এসব যা দিয়েছে পিলাম প্রত্যেক ডিস্রিক্ট্র পুরী এলআইসি কলোনি স্কুল মনে ৰা নয়াগড়ে আপোনাৰ নৱৰংপুৰ হাইস্কুল যোন যা অঁ আপোনাৰ সেই কণ কৰিবষ্টিক ডকুমেণ্ট ভেৰিফিকেচন যাই পহঁচিব কোনো প্ৰকাৰ ভুল কৰিব ভগৱানক ডাকন্তু আপোনাৰ কোনো প্ৰকাৰ অসুবিধা নহ'ব কাৰণ আপোনাৰ না আছে মানে পিলা মানে নাইণ্টি এইটেণ্ট আপোনাৰ কাম সৰি যায় কেৱল নিজৰ যদি এই ডকুমেণ্ট ভুল হ'ব দায়ী আপোনাৰ কাৰণ এতিয়া দিন হ'লে যদি আপোনাৰ ডকুমেণ্টু দেখি নথিবেট মনে ৰখি দিয়ন্তু আপোনাৰ কোডিয়ে তাৰিখ ৰেটগৰীৰি ওৱানে একৈছ তাৰিখ ৰ কাটেগৰী টুৰে ভিডিঅ'টিক সেয়াৰ কৰোঁ সব পিলা পাখেৰে পহঁব যিমিছেনে ঠিক ভাৱেৰে ডকুমেণ্ট ভেৰিফিকেচন কৰি পাৰিব যদি কিছু ডাউট থাকে কমেণ্ট চেকনে নিহাতি পচাৰিব থেংক ইউ পিনে অল দ বেষ্ট গড ব্লেছ ইউ